Leniha Karimganj Arkhiro Vizana Jabdo Hose Ponsas Lakhadik Taka Mulyor Brown Sugar. Karimganj Bharat Bangladesh Himantor Sadaraki Ansolot Eta Ghoron Obhijan Chalai Arkhe Jabdo Korise 27 Packet Brown Sugar. Sabunor Packetor Bhitor Lukuai Thosil Brown Sugar Kini. Brown Sugar Horbara Kora Asad Udinok Atha Korise Arkhe. Proba Janao Je Nikha Karimganj Arkhiro Vizana Jabdo Kora Hose 50 Lakhadik Taka Mulyor Brown Sugar. Karimganj Bharat Bangladesh Himantor Sadaraki Ansolot Eta Ghoron Obhijan Chalai Arkhe. A 27 packet brown sugar ultimately jabda korise sabunor packetor bhitor lukuai thosil brown sugar kini brown sugar horbora kora asar utinok itimothe arokhe atok korise on uposthit hoy ami asaduddin namor manujonor ghor search korisilu aro asaduddinoku ghorote paisilu tar logote ghorote ami pray 25 dibba mane packet sabun bejito bakos ase tar bhitor ami অনেক জনক ব্রাউন সুগার আমি উদ্ধার করব পারিছো আমি প্রথম বর্তমান আমি আহিছো হে তদন্ত আরম্ভ করিছো হয়তো বর্ডার এরিয়া কারণে হয়তো যাব পারে আর আন্তর্জাতিক বাজার মূল্য আমি ধারণা করছো প্রায় 50 লাখৰ অধিক হ'ব রঙিয়াৰ উদ্যোগৰ উলংঘা কোভিড প্ৰটকল রঙিয়াৰ বঙালী কুছিত থকা লক্ষ্মী নারায়ণ পেকেজিং ইণ্ডাষ্ট্ৰি নামৰ কাৰ্টন উৎপাদন কৰা উদ্যোগটোৱে উলংঘা কৰিছে চৰকাৰৰ এছঅপি কাৰ্ফিউ আৰম্ভ হোৱাৰ পিছতো কৰ্মচাৰীসকলক বাধ্য কৰা হৈছে উদ্যোগটোত কাম কৰিবলৈ আনকি এই উদ্যোগটোত কৰ্মৰত কৰ্মচাৰীসকলক কোনো ধৰণৰ আয়কাৰ পৰ্যন্ত দিয়া হোৱা নাই যাৰ বাবে কাম শেষ হোৱাৰ পিছত কাৰ্ফিউ চলি থকাৰ সময়ত নিজ নিজ ঘৰলৈ যোৱাৰ পথত এইসকল কর্মচারী আরক্ষীর হারাশাস্তি খাব লগা হয়েছে আনহাতে কোভিড এসওপির নিয়ম অনুসরি 50% কর্মচারীরে কাম করব লাগে যদিও এই উদ্যোগটো প্রায় 90% কর্মচারীর কামত নিয়োগ করা হয়েছে কি কোম্পানি এটো কার্টন কোম্পানি তে কার্ফিউ চলিছে যে কোম্পানি ছুটি দিয়া নাই কি হ দেরি গিয়ে তুমি হইছে আমি তো বসে জানবো কি কি করে কইছে মানে কাম মানে কি করে 12 ঘন্টা ডিউটি 170 টাকা লেবার ফার্ম চলাই সঙ্গে নহয় না 170 টাকা এটা যে কারফিউ চলি আছে এটা এই এরর টাইম বাঁধি দিছে 5টার পাই হেরে গেলে ফলে ডিব্রুগড় কেন্দ্রীয় কারাগার করোনার ভয়াবহ সংক্রমণ একটা দিনতে কারাগার 52 জনক কয়েদী দেহ ধরা পড়েছে কোভিড পজিটিভ আলফা নেতা জীবন মরানো কোভিডর আক্রান্ত হয়েছে দৈনিক ভয়াবহ হয়েছে এটা ডিব্রুগড় কোভিড পরিস্থিতি মঙ্গলবারে মুঠ 7 জনের মৃত্যু হওয়ার লগতে নতুনক আক্রান্ত হয়েছে 413 গৰাকী জেলাখনত মুঠ আক্রান্তর সংখ্যা 8471 জন হওয়ার লগতে মৃত্যুর সংখ্যা 96 জনলৈ এটা বৃদ্ধি পাইছে হয় নিশ্চয়কৈ ভয়ানক গণসংক্রমণৰ দিশত যোৱা পৰিলক্ষিত হৈছে কেন্দ্ৰীয় কাৰাগাৰত ইতিমধ্যে এই কাৰাগাৰত 52 গৰাকী কাৰাবন্দী ইতিমধ্যে কোভিডত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে আৰু যি আলফা নেতা জীৱন মৰাণ সহ প্ৰায় 52 জন কোভিডত আক্ৰান্ত হৈছে আৰু ইয়াতে এতিয়ালৈকে কাৰাবন্দী আছে প্ৰায় 524 গৰাকী আৰু ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে চিকিৎসকে আৰু মোৰ সৈতে আছে বৰ্তমান এই কাৰাগাৰৰ অধীক্ষক মই কথাবলৈ চেষ্টা কৰিম কেতিয়া এই কোভিডত আক্ৰান্ত আমি ইয়াৰ আগত আমি এপ্ৰিলৰ কৰিছিলোঁ 20/2021 আমি কৰিছিলোঁ 540 জন মানুহ আছিলে তেতিয়া আটাইকেইজনৰ তেতিয়া নিগেটিভ আছিলে আমি যোৱা পৰহি জীৱন মৰাণৰ কাৰণে পুলিচ কাষ্টডিত নিবলৈ আহিছিলে তেতিয়া আমি তেখেতক পুলিচ কাষ্টডিৰ বাহিৰত নিয়াৰ আগতে আমি এবাৰ টেষ্ট কৰি চালোঁ সেই টেষ্ট কৰি চাওঁতে তেখেতৰ পজিটিভ পালোঁ তাৰপিছত আমি ADC ছাৰক ক'লোঁ ADC ছাৰে যোৱাকালি এটা টিম পঠাইছিলে তেওঁলোকৰ আমাৰ ভিতৰৰ মানুহখিনিৰ টেষ্ট কৰিলোঁ টেষ্ট কৰোঁতে কালি 51 জনৰ আমি পালোঁ তেখেতক আমাৰ ভিতৰত যি কোভিড চেণ্টাৰ আছে আইচলেশ্যন ৱাৰ্ড আছে তাত আমি ভালদৰে তেখেতসকলক ৰাখি দিছোঁ বৰ্তমান কিমানজন টেষ্ট কৰাইছিলে আমি কালি কৰিছিলোঁ 223 তাৰ ভিতৰত 52 জন 51 জনৰ কালি ওলাইছোঁ আৰু বৰ্তমান কিমান কাৰাবন্দী আছে আমাৰ আজি আছে 523 আজি হয় অৱস্থা বৰ্তমান না সকলোৰে আৰু ইয়াৰ লগত সমস্যা লাইভ আৰু পাইটা বিদায় লোৱাৰ